ইয়াতে আমি কালি শুইছিলোঁ। ও বাহ, ৰাতি এতিয়া দেখা পালোঁ কিমান ফুটা আছে এইফালে। ইয়াতে আমি কালি শুইছিলোঁ, এনে আমাৰ চাহ বনাই আছে দাদা। ইয়াতে আমি ভাত খাইছিলোঁ যোৱাকালি ৰাতি, যিটো ব্লগ আপোনালোকে লাষ্ট দেখা পালে। আৰু এটা বহুত ভাল লগা এক্সপিৰিয়েঞ্চ আৰু মোৰ চবতকৈ বেছি কি গলটো যে খেচ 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 হৈ আছে। কি কৰিলে ভাল, কি খালে ভাল হ'ব আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব। এইখিনি জেগা খেচ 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 হৈ আছে, মোৰ মানে ভয় লাগি আছে, মোৰ বেমাৰ হৈ যায় বুলি। মানে আমি ক'লোঁ আপোনাক মাজুলী বৰ্ডাৰ ক্ৰছ কৰিয়ে মানে সেই ধেমাজি ডিষ্ট্ৰিক্ট পৰে, ধুনীয়া গাঁও এখন, মিচিং গাঁও এখনৰ ভিতৰত, একদম বহুত ভিতৰত, য'ত ইয়াতে এয়াৰটেলৰ অকল নেটৱৰ্ক আছে, বাকী একোৰে নেটৱৰ্ক নাই। হাই, হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এইবিলাক চাওক, আলু খেতি। ভাই, ইয়ে কিয়া বাটায়? হ্যাঁ, নে নে আলু আলু, হ্যাঁ পটেটো। আর এই ঘরতে আমি আসিলো, আর মোর ভয় লাগি আছে যে মোর বেমার হয়েছে, কারণ মই আপনাদের দেখা পাইছে মই সিকিমত গৈছিলো, সিকিম রাইড যে করেছিলো, সিকিম রাইড করে আমি ঘর একদিনও যাই নাই। মোক কাপড় ভাইটিহতে পিঙ্কি মেটামতে আনি দিছে, মই ঘর যাই নাই। বেক টু বেক ইয়াকো টাইম দিয়ে আছো, আকো ইয়াক এৰি দিব মানে ভাল নালাগে, সেইকাৰণে পুরা ইয়াক টাইম দিয়ে আছো যাতে সি ভালকে অসমখন ঘুরি কিনে ভালে ভালে যাওক। এতিয়া আৰু বেছি দিন নাই, আৰু আমি বহুত ঠাই অসমৰ ঘূৰিব মন আছিল, কিন্তু ইয়াৰো কিবা এটা ইভেণ্ট ওলাই গ'ল, যোৱাকালি ইয়াৰ ফোন আহিছে, সেইকাৰণে আমি গোটেইখিনি অসম এইবাৰ ঘূৰা নহ'ব। নেক্সট আকৌ সি আকৌ প্লেন কৰিছে, নেক্সট আহিলে যিখিনি ঠাই ৰয় সি নেক্সট কৰিব, মানে ছিজন টুৰ নিচিনাকৈ। এতিয়া মানে আমি যিখিনি অলপ অলপ পাওঁ আমি এনেকৈ যাওঁতে সেইখিনি এক্সপ্ল'ৰ কৰি যাম। এতিয়া ফটাফট ওলাওক, বৰষুণো দি আছে, আপোনালোকে কেমেৰাত গম পাইছে নে নাজানো, বৰষুণো টিপ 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 দি আছে। আমি ইয়াতে আছিলোঁ এইটো ঘৰটোত, এই কিউট ঘৰটোত, আৰু বাইক আমাৰ আছিলে এই সেইফালে আছিলে, কুচ বাইকটো হোৱা নি না, বাইক চেক কৰি পুৰা অ'কে না, ওহি মতলব ইধৰ ইয়াত ইধৰ মে কোই প্ৰবলেম নি, মতলব তুম বাইক কহীঁ পে ভি ছোড় দো। हां, मैंने एक चीज नोटिस करी कि यहां लोग कोई छेड़ता नहीं है, पूरी रात भर हमारी सुपर बाइक्स बाइक्स इतना दूर है, देखो पता भी नहीं हमें बाइक कहां पे है, देखो कुछ टेंशन नहीं, लोग अच्छे हैं सामने। तो अभी हम लोग थोड़ी देर में निकलते हैं। पूरा ये खोल दो, ये तो फोल्डिंग सिस्टम ऐसे है, ये खोलो। আৰু চাওক এইফালে অকণ আণ্ডাৰগ্ৰাউণ্ড আপোনালোক দেখাবলৈ চেষ্টা কৰিছিলোঁ কেনেকুৱা। মই মানে এনেকুৱা এটা ঘৰ বনোৱাৰ কথা ভাবি আছোঁ, আমি এইখিনি জেগাত আছিলোঁ। অ' মাই গড, কি ধুনীয়াকৈ পৰিপাতি কৰি থোৱা হৈছে, দেখিছে এটা নেক্সট লেভেল এক্সপিৰিয়েঞ্চ দেই, সঁচাই এনেকুৱা নাপায় সদায়। আৰু এটা বস্তু ভাল লাগে মোৰ কি জানেনে, দমকলৰ মাটিটো খেচেক খেচেক, এইটো দমকলৰ মাটি। অ' গাঁৱত মানে এইটো বস্তুটো বহুত বেছি ভাল লাগে, দমকলৰ মাটিটো। এই দমকলৰ মাটিটো বিৰাট ভাল লাগে ৰাতিপুৱা। ভাই এই ঢেকীয়া শাক হে, দেখো ঢেকীয়া শাক, ঢেকীয়া ঢেকীয়া শাক এই শাক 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 শাক। কাম খেলি শেষ হৈ গ'ল, মই ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, পাহৰি গ'লো। हैंग हो गया बाबू, मेरे का फोन कल मेरे को बोल रहे थे तुम्हें से दुबई का फोन चल गया चल गया। वो इन्होंने इतना गंदा डांस करा ना गाइस, ये देखो ये देखो। पता आईशो, बाय बाय रे, जाओ दे, पीछे तो आईशो आई, फोन करी माँ। ओके ओके, बोहा बोहा ফাইনেলি আমি যাবলৈ ওলালোঁ। ইয়াৰ পৰা এটা ধুনীয়া পৰিৱেশৰ মাজত আছোঁ আমি, এটা বেলেগ এক্সপিৰিয়েঞ্চ লৈ যোৱা। কাৰণে ৰাতি কি মজা লাগিছে, লাইন নাই, ইয়াতে ভিডিঅ' এডিট কৰিব পৰা নাই, লাইন নাই, সেই নাই, মজা লাগিছে। কিন্তু কিবা এটা এনেকুৱা ঠাইত থাকি কিনে এটা বেলেগ আমেজ পোৱা যায়। আলু ঢকুৱাখানা চবে গুচি গ'ল, পৰিল পৰিল বাইক, পৰিল পৰিল পৰিল। এটা কাম কৰা না ভাই, গ্ৰুপ ফটো এটা মাৰাছোঁ। ঢকুৱাখানা পাৰ কৰি আহিলোঁ অকণমান আগতে, আৰু ইয়াৰ পৰা গগামুখ আছে 22 কিলোমিটাৰ, লখিমপুৰ 59 কিলোমিটাৰ, ধেমাজি আছে 49 কিলোমিটাৰ। আরে সব মই বাইক চলাই চলাই কিনে ঘপকে গাড়ি থাকি গেল, আর মূল লগত বাবু ভাইয়া নহি রাডু মুন্না মুন্না ভাইয়া কো আহি গল মূল লগত বিটু নাই গেল। আর বো মানে বো হ্যাপি বার্থডে, বো হ্যাপি বার্থডে, বো এরো হাতখন বো এটা বার্থডে আমি খাব গৈ আছো, হ্যাপি বার্থডে টু ইউ। আয়ান কি খবর তোমার, এ ই লাজ করি আছে। আমি এটা গৈ আছো কত, কি কি থাকি গৈ আছো, আমি ইয়াতে মানে গোগামুখ নহয় এইখিনি, আমি গোগামুখৰ ইক' কেম্প এটাত গৈ আছোঁ, তাতে অকণমান আমি ৰেষ্ট ল'ম, কিবাকিবি খাম, বৰ বাৰ্থডে পাৰ্টি খাম তাতে। তাৰপিছত আকৌ আমি বগীবিল হৈ মৰাণ হৈ আমি শিৱসাগৰ আজি গধূলিলৈকে গৈ পাব লাগিব। আৰু মৰাণত এটা সৰুকৈ প্ৰগ্ৰেমো আছে, সেইটো প্ৰগ্ৰেমো আমাৰ ভাইল পি জি পৰাম গগৈ সি এৰেঞ্জ কৰিছে, তাতে সেইটো প্ৰগ্ৰেমো কৰিব লাগিব। অনুৰাগ ভাইৰ লেপটপ অফ সি এডিটিং কৰিব লাগে, মানে তিনিটাত ভিডিঅ' দিয়ে, সদায় তিনিটাত ভিডিঅ' দিব লাগে, সি এতিয়া ফটাফট কিবাকৈ ইয়াতে লাইন
পালে মানে ইকো গেমবোর্ড এ দাদা ইয়ারে হয় দাদা নামটো মোর নাম অরূপনাথ অরূপনাথ ইয়ারে হয় আর এটা ফটাফট ইহতে ভিতরত গই কিনে ল্যাপটপত চার্জ দি ইবাগে পালো মানে লাইন আর এই এরিয়াত আজি লাইনে নাই মানে কালি কিবা বরগুন জরগুন দিয়া কারণে অল্প প্রবলেম হয়ে আসলে ওলোয়া ভালকে খা কামড় দিয়া কেন লাগিছে উপায় না বার্থডে ঘপকে বৌ ঘপকে গিফট চিফ আনা নাই বৌ পিছত গিফট দিব লাগিব খানা পিনা খাই লো ওলাম আর ইয়াতে মই লেগি নেক্সট লেভেল লেডি গ্যাং দেখাম মানস ভাই আহি গেল মানস ভাই পানি কেক লৈ গেল থ্যাংক ইউ মানস ভাই আর এটা আমি ধুনকে কেক টু বলে কাটি মজা কে দে আমি আমার টাইম বাজি গেল এটা দুটা আর আমি এটা পুরা ইমান ডাঙর ডাঙর প্রিয়ঙ্কায় মোক মেসিং সকলত আমি জাস্ট খানা খাবৰ কাৰণে সোমাইছিলোঁ একো ষ্টৰি চিষ্টৰি একো দিয়া নাই কেনেকৈ ক'ৰ পৰা ইমান ভাইটিসকলে আহি কিনে পুৰা ধামাকা হৈ গ'ল মানে এতিয়া ইয়াৰ পৰা আমি ওলাই আছোঁ ফটাফট কাৰণ এতিয়া বাজি গ'ল তিনিটা আৰু আমাৰ মৰাণত এটা পৰমা ভাই প্ৰগ্ৰেমো ৰৈছে সেইটো প্ৰগ্ৰেমটো আকৌ এটেণ্ড কৰিব লাগিব গৈ কিনে মজা মজা খুলি দিছো চাওক অকণমান চাওক বাইকখন পিছফালে চাই চাই হাইড কৰাচোন হেলমেটটো খুলি দিছো চাওক পিছফালেটো আগৰখন কাৰ আগৰখন হাই ছাৰো ক'ব নালাগে দাদা ক'লে হ'ল হাই ঐ ভাই আৰু এইবাৰ মোৰ বাইকখন চলাব দিছো সমীৰণক এনে সমীৰণ চলাই আছে এই ভাই ঢাপকৈ লাগি যাব খুন্দা আৰু গগামুখত মোৰ ভাইটি এজনে এইফালে লগাই দিছিলে এডভেঞ্চাৰ গগামুখ বুলি তেওঁলোকৰ ৰাইডিং ক্লাব আছে আৰু এতিয়া চলাই আছোঁ মই আৰু পাই দিলে আমি পাই গ'লোঁ আমাৰ বগি বিল ভাই এই আমাৰ যাব ভাই তিনিটা তিনিটা এনেকৈ আহি আছে হয়নে নহয় ইণ্ডিয়া কা ইণ্ডিয়া কা সবচে লংগেষ্ট ব্ৰিজ হে জিচমে ট্ৰেইন ভি যাতে ইয়ে কাৰ ভি যাতে সবচে লংগেষ্ট ব্ৰিজ হে ইয়ে
আমি এতিয়া আহি পালোঁ ডিব্ৰুগড়। আমি ধলাখটিয়া যাম বুলি ভাবিছিলোঁ, কিন্তু ইয়াৰ হাতত সময় নাই। নেক্সট যেতিয়া আহিব সি যাম বুলি কৈছে গোটেইখিনি। ৰিক্তা ভাইটি কি খবৰ? থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ। তোমাৰ বাইক কেনেকুৱা চলিছে লোকি? চলাই দিওঁ নেকি? ইয়াৰ পৰা হেৰি কিমান দূৰে আমাৰ পৰমা গগৈ? বিহু বিহু ডেন্স আছা ন তুমিও? বলা বলা পাইছোঁ। কাৱাছাকি ফাৰ্চেছখন চলাম এতিয়া 650 যাওঁ। অঁ বলা বাই বাই। বিগ ফেন ছাৰ হাজি বিগ ফেন স্যার, বিগ ফেন স্যার, জরুর জরুর আগে আও আগে আও আগে আও। এ মচ্ছ গন্দা জায়গা গঞ্জ নে নে যাও যাও ভাগো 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 ভাগো। ও মজা লাগিছে চলাই, চালিয়া লাগিছে চলাই কিনে। ও এখন মই চলাম চলাম বুলি ভাবি আছিলোঁ বহুত দিনৰ পৰা। আমাৰ ৰিক্ত ভাইটি ৰয় শিৱসাগৰৰ কাৱাছাকি ভাৰ্চেছ 650। ও আল্টিমেট কি ফিল ৰে এইখনত। ও ইয়া মোৰ বাইক ৰিক্তভে চলাই আছে, ভাইটি এজনে ৰিক্তভক বেয়া ৰখাই আছে, ফটো এটা উঠিম বুলি। তাতে পেট্ৰল ভৰালোঁ বঢ়িয়াকৈ, পূৰা টেংকি ফুল, কিন্তু আমি পইচা দিব নালাগে কাৰণ এইপিনে ৰিক্তভ আছে, ৰিক্তভজত পেট্ৰল পাম্প। অঁ ভাই পেট্ৰল ইয়াতে আহি নেকি গুৱাহাটীৰ তেল ভৰাব। খোৱা ব্যৱস্থা কৰিছে ডিমত পৰমাত সকলোৱে কৰিছে। আমি খানা খাম, ভাত পানী খাই কিনে 6টা বাজি যেতিয়া টাইম, তাৰপিছত আমি বিহু আয়োজন কৰিছো। মজাকৈ বিহু হ'ব এইফালে আছে, প্ৰান্তিক আছে দেখাই দিয়া ধুনীয়াকৈ আছে। প্ৰান্তিক প্ৰান্তিকে বিহু গোটেইখিনি আয়োজন কৰিছে প্ৰান্তিকে, তো টেনচন ল'বলগীয়া নাই। গোটেই ডিমু মানে ডিমুক ৰিপ্ৰেজেণ্ট কৰি ডিমুৰ হুঁচৰি দলৰ নাম কি আছে? দলখন খন্দি গৈ আৰু বাবুক, মই বাবুক চকলেট দিব লাগে, কিন্তু বাবুৱে মোক এটা চকলেট আনিছে ধুনীয়া। পিটিকা চাটনি মাংস ধুনীয়াকৈ এটা এৰেঞ্জ কৰি পুৰা মানা লাগি মুছে বহুত ভাল লাগা হে। খতৰনাক প্ৰেম কৰিলে ইয়াৰ লগত কিয়া খিলা দিয়া ভাই? ও মানে খা দিয়া আদা কেক এটা কাটিছে ইয়াৰ আগত। মোৰ ভাই বিকাশ প্লিজ আপোনাৰ বেয়া নহব। না না প্ৰেম কৰিছে, প্ৰেম প্ৰেম প্ৰেম। আ পৰমা কৈছিল দিনত আহিম বুলি, আৰু এটা ধুনীয়াকৈ ইয়াতে এটা প্ৰগ্ৰাম হ'ব। আৰু প্ৰগ্ৰামটো কি হ'ব ধাৰে ক'ব আকচোন। আমাৰ মানে এটা অসমৰ যিমান জাতি জনগোষ্ঠী আছে সকলো মানে কি হ'ব কৈ দিয়ক। আমাৰ গ্ৰুপটোৰ নাম হৈছে ৰামধেনু অসম। হয় ৰামধেনু অসম মানে আমি অসমৰ মানে বিভিন্ন জাতি জনগোষ্ঠীৰ মানে নৃত্য মানে সমাহাৰে আছে। আমি ইয়াত যেনে বড়ো, মিচিং, বিহু আছে, সত্ৰীয়া আছে। এইখিনি গোটেইখিনি এৰেঞ্জমেণ্ট কৰিছে আমাৰ পৰমা ভাইটিয়ে। থেংক ইউ ছ' মাচ পৰমা গগৈ, আপোনালোকে ছাপোৰ্ট কৰিব ডিমৰ বহুত টেলেণ্টেড ল'ৰা এজন। থেংক ইউ ছ' মাচ বিকাশ, বিকাশ মোৰ লগৰ হয়, বহুত ভাল লাগিলে তুমি ইয়ালৈ অহাৰ কাৰণে। মই বহুত সুখী মানে, মোৰ কথা ৰাখি যে তুমি ইয়াত আহিলা না, বহুত ভাল লাগিছে। মই কি ক'ম মানে, মানে ফ্ৰেণ্ডশ্বিপ আমাৰ সদায় এনেকৈ থাকিব, সেইটো মই কৈছোঁ। আৰু গোটেই জীৱনটো নোহোৱালৈকে বিকাশ আৰু মোৰ ফ্ৰেণ্ডশ্বিপ এনেকৈ থাকিব। ইমান ধন্যবাদ, মোৰ বিয়াত তোমাৰ নামটো আহি যাবা। ঠিক আছে।
আগর রুখিস বলো বলো আগর রুখিস আগর আগর বলো বলো আগর রুখিস ফাইনেলি আহি পালো শিবসাগরের সার্কেট হাউসত আহি পালো আর স্পেশাল থ্যাঙ্কস ভাস্কর দা ভান্তে বাবা মাধব দাস ডাঙরিয়া ডিস্ট্রিক্ট ট্যুরিজম অফিসার অমলান্দা অখিল দা ভাগর হেৰি সকলোতে অখিল দা সকলোকে বহুত বহুত বেশি ধন্যবাদ জানাইছো আমাক ইয়াতে থকা ব্যবস্থা করে দেওয়ার সার্কেট হাউসক আর ভাস্কর দা কিবা আঙুঠি চাকরি দিব না মোক মই আঙুঠি দিম কি জানো আঙুঠি অলমোস্ট অলরেডি তান্ত্রিক মানে গম পাইছেন এটা কাইলে পগলে টেকনিক্যাল গুরু দিয়ে পাবো কুরবানচা সেন্টার যাই কিনে পুরো নেক্সট লেভেল নেক্সট লেভেল লিখি দাও ভাস্কর দা বলা মরম দিজো একদম থ্যাংক ইউ নেক্সট লেভেল সাবস্ক্রাইব করব নেক্সট লেভেল ফুয়া সাবস্ক্রাইব করব বাই সাবস্ক্রাইব করিব কুরবানচা এভিনি ভেরি গুড গল ভাইটিয়তে আছে আমি ইতা ইয়াতে আজি সমাপ্ত করো এই ভিডিও কালি আমি ফুরিম না ইয়েস পুরা ধামাকা হবো পুরা ধামাকা হবো পুরা বড়িয়া সো এই ভিডিওটি ইয়াতে শেষ করো যদি ভিডিওটি চাই ভাল পাই লাইক করবে যদি নতুন সাবস্ক্রাইব করিব বাবু ভাইয়া নমস্তে ভাইয়া সো লগ পাবো একটা নতুন ভিডিও নতুন দিন টাটা বাই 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 গাইস গুড নাইট তোমার নাম কি ছিল ভাই টেবলেট আনি দিলে কারণ গাটো অলমান বেয়া লাগি আছে এই টেবলেট তো খাই পেলে বড়িয়া ভিডিও এডিট করে পেলো থ্যাংক ইউ ভাই দেই ভাল লাগিলে দেই মিন্টু দার ভাইটিয়ে হয় ভাইটে ইমানখিনি ঘরত করে লইছে দিস ইজ শিবসাগর ভাই দিস ইজ শিবসাগর রিয়েলি জয় অসম মোবাইল চার্জ হয়ে আছে আর আমার খানা রেডি হয়ে আছে আমি অলমোস্ট খানা খাই কিনে এরপর উলাম তার আগে আপনার মানে গোগামুখর লেডি গ্যাং দেখাই আছো ভাত খাওয়া আনাই দি ভাত খাওয়া আনাই আওয়াজ নাই আরো একবার ভাত খাওয়া আনাই আকা জোশ লাগবে না।